নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকে লৈ। এম চি কিউজ ফ্ৰম এছ চি ই আৰ টি টেক্সটবুক ছিৰিজত ইতিমধ্যে আমি অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ 14টা পাঠ আলোচনা কৰিলোঁ। আপোনালোকে আৰম্ভণিৰ পৰাই পি ডি এফসমূহ বিচাৰি আছিল, কিন্তু আমি দিব পৰা নাছিলোঁ। তাৰ বাবে আৰম্ভণিতে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আচলতে যিসকল ভিউৱাৰ্ছে আমাৰ ভিডিঅ'বোৰ আৰম্ভণিৰ পৰা চাইছে তেওঁলোকে জানে, প্ৰথমতে আমি 1ৰ পৰা 9 নম্বৰ চেপ্টাৰলৈকে আমি কুৱেশ্যনছসমূহ হাতে লিখি তাৰপিছত তাক স্কেন কৰি তাৰপিছত আপলোড কৰিছিলোঁ। চ' এতিয়া সেই গোটেই 8টা চেপ্টাৰ আমি পুনৰ আকৌ এবাৰ টাইপ কৰিবলগীয়া হৈছে, সেইবাবে অলপ সময় লাগিল। সেই যি কি নহওক, আমাৰ PDF এতিয়া ৰেডি হৈ গৈছে। এইটো ভিডিঅ' আপলোড কৰাৰ পিছে পিছে মই আমাৰ টেলিগ্ৰাম চেনেল আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপত মই PDF ফাইলটো শ্বেয়াৰ কৰিম। সেইবাবে আপোনালোকে অতি শীঘ্ৰেই আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত থকা লিংকৰ পৰা আমাৰ টেলিগ্ৰাম চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হৈ ল'ব। চ' এইখিনি আছিল ক'বলগীয়া, ইনফৰ্মেশ্যন দিবলগীয়া আছিল আপোনালোকক। আশা কৰিছোঁ ইয়াতে থকা প্ৰশ্নসমূহ আপোনালোকৰ অলপ হ'লেও কামত আহিব, তেতিয়াহে আমাৰ এই কষ্ট সাৰ্থক হোৱা বুলি ভাবিম। আৰু যদি কিবা ভুল ভ্ৰান্তি দেখা পায় জনাবলৈ নাপাহৰিব, অনিচ্ছাকৃত ভুলৰ বাবে আগতীয়াকৈ ক্ষমা বিচাৰিছোঁ। চ' এইখিনি আছিল ভিডিঅ'টোত, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিয়ক, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক। লগ পাম পৰৱৰ্তী ভিডিঅ'ত। ধন্যবাদ।